কেঁচুখণ্ডতে হাঁপ ওলোৱাৰ ভয়। তদন্ত হ'ব ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন চমুকৈ NHMত। NHMৰ সংঘটিত 8 কোটি টকীয়াৰ বৃহৎ খেলিমেলিৰ তথ্যৰ তদন্ত কৰিব দুৰ্নীতি নিবাৰক শাখাই। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এক নিৰ্দেশ অনুসৰি ৰাজ্য চৰকাৰৰ মুখ্য সচিব আৰু দুৰ্নীতি নিবাৰক শাখাই তদন্ত কৰি দুমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব গুৱাহাটী উচ্চ ন্যায়ালয়ত। বিভাগীয় তথ্য অনুসৰি 2005-2006ৰ পৰা আৰম্ভ কৰি 2016লৈকে এই সময়ছোৱাত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন চমুকৈ NHMত সংঘটিত হৈছিল ব্যাগুম কেলেংকাৰী। আৰু এই কেলেংকাৰী বছৰি ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনক কেন্দ্ৰ চৰকাৰে যোগান ধৰি আহিছে 7ৰ পৰা 9 কোটি টকা। আৰু 7-9 কোটি টকা বছৰি যোগান ধৰা এই টকাৰ হৈছিল বৃহৎ অনিয়ম। একমাত্ৰ ঔষধ যোগান আৰু আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰতেই সংঘটিত হৈছিল এই ব্যাপক অনিয়ম। একমাত্ৰ মন পচন্দ একাংশ বিষয়াই তেখেতসকলৰ নিজস্ব ঠিকাদাৰক প্ৰদান কৰি আহিছিলে বছৰৰ পিছত বছৰ ঠিকা। আৰু সেই ঠিকাদাৰসকলেই কাম কৰিছিল ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনত। পিছে প্ৰশ্ন হৈছে, যোগ্যতা অবিহনেও একাংশ মন পচন্দ ঠিকাদাৰে লাভ কৰিছিল এই ঠিকা, কাৰণ তেখেতসকলৰ আশিক ধন্য আছিল ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ একাংশ মিছন ডাইৰেক্টৰৰ। সময়ে সময়ে যদিওবা মিছন ডাইৰেক্টৰ সলনি হৈছিল, কিন্তু তথাপি সেই মিছন ডাইৰেক্টৰসকলে মুনাফা লভিছিল সেইসকল বাচকবনীয়া ঠিকাদাৰৰ পৰা আৰু যিসকলক নিৰ্বিবাদে প্ৰদান কৰিছিল ঠিকা। আৰু এই ঠিকা প্ৰদান কৰা সেইসমূহ এতিয়া ঠিকাদাৰ তদন্তৰ আওতাত আহিবনে নাহে সেয়াও হৈ পৰিছে লক্ষণীয়। 2005 চনৰ পৰা আৰম্ভ কৰা এই ঠিকা প্ৰতিষ্ঠানত সেই সময়ত যদিওবা চালুকীয় অৱস্থাত আছিল সেইসকল ঠিকাদাৰ, বৰ্তমান কিন্তু বিশাল সা সম্পত্তিৰ গৰাকী সেইসকল ঠিকাদাৰ। পিছে প্ৰশ্ন হৈছে, ঔষধ কেলেংকাৰীৰ নামত সংঘটিত হৈ যোৱা এই ব্যাগুম কেলেংকাৰীৰ ক্ষেত্ৰত আছিল বহু অভিযোগ। ইয়াৰ পূৰ্বেও গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল হৈছিল পিয়াইল আৰু তাতো আচলতে গুৱাহাটী উচ্চ ন্যায়ালয় শূন্য হৈছিল, কিয়নো ভেজাল ঔষধ যোগান ধৰিছিল ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনত। ৰিজনেল ড্ৰাগছ টেষ্টিং লেবৰেটৰীৰ তৰফৰ পৰা লাভ কৰা তথ্যটো প্ৰকাশ পাইছিল ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনে যোগান ধৰা ঔষধ ভেজাল, আৰু ভেজাল ঔষধে বিতৰণ কৰি আহিছিলে ৰোগীসকলক। আৰু সেই ঔষধৰ পৰিণাম কি হ'ব পাৰে সেয়াও কিন্তু কোনো তথ্যভিত্তিক প্ৰদান নকৰিলে। এতিয়া প্ৰশ্ন হৈছে, কেঁচুখাণ্ডতে সঁচাকৈ সাপ ওলাব নেকি? ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ ব্যাগম কেলেংকাৰীৰ সাঙুৰ খোৱা পিছত সেইসকল ঠিকাদাৰ প্ৰতিষ্ঠান এতিয়া তদন্তৰ আওতাত আহিবনে নাহে সেয়াও হৈ পৰিব লক্ষণীয়। কেঁচুখাণ্ডতে সাপ ওলোৱাৰ ভয়। তদন্ত হ'ব ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন চমুকৈ NHMত। NHMৰ সংঘটিত 8 কোটি টকীয়াৰ বৃহৎ খেলিমেলিৰ তথ্যৰ তদন্ত কৰিব দুৰ্নীতি নিবাৰক শাখাই। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এক নিৰ্দেশ অনুসৰি ৰাজ্য চৰকাৰৰ মুখ্য সচিব আৰু দুৰ্নীতি নিবাৰক শাখাই তদন্ত কৰি দুমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব গুৱাহাটী উচ্চ ন্যায়ালয়ত। বিভাগীয় তথ্য অনুসৰি 2005-2006ৰ পৰা আৰম্ভ কৰি 2016লৈকে এই সময়ছোৱাত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন চমুকৈ NHMত সংঘটিত হৈছিল ব্যাগুম কেলেংকাৰী। আৰু এই কেলেংকাৰী বছৰি ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনক কেন্দ্ৰ চৰকাৰে যোগান ধৰি আহিছে 7ৰ পৰা 9 কোটি টকা। আৰু 7-9 কোটি টকা বছৰি যোগান ধৰা এই টকাৰ হৈছিল বৃহৎ অনিয়ম। একমাত্ৰ ঔষধ যোগান আৰু আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰতেই সংঘটিত হৈছিল এই ব্যাপক অনিয়ম। একমাত্ৰ মন পচন্দ একাংশ বিষয়াই তেখেতসকলৰ নিজস্ব ঠিকাদাৰক প্ৰদান কৰি আহিছিলে বছৰৰ পিছত বছৰ ঠিকা। আৰু সেই ঠিকাদাৰসকলেই কাম কৰিছিল ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনত। পিছে প্ৰশ্ন হৈছে, যোগ্যতা অবিহনেও একাংশ মন পচন্দ ঠিকাদাৰে লাভ কৰিছিল এই ঠিকা, কাৰণ তেখেতসকলৰ আশিক ধন্য আছিল ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ একাংশ মিছন ডাইৰেক্টৰৰ। সময়ে সময়ে যদিওবা মিছন ডাইৰেক্টৰ সলনি হৈছিল, কিন্তু তথাপি সেই মিছন ডাইৰেক্টৰসকলে মুনাফা লভিছিল সেইসকল বাচকবনীয়া ঠিকাদাৰৰ পৰা আৰু যিসকলক নিৰ্বিবাদে প্ৰদান কৰিছিল ঠিকা। আৰু এই ঠিকা প্ৰদান কৰা সেইসমূহ এতিয়া ঠিকাদাৰ তদন্তৰ আওতাত আহিবনে নাহে সেয়াও হৈ পৰিছে লক্ষণীয়। 2005 চনৰ পৰা আৰম্ভ কৰা এই ঠিকা প্ৰতিষ্ঠানত সেই সময়ত যদিওবা চালুকীয় অৱস্থাত আছিল সেইসকল ঠিকাদাৰ, বৰ্তমান কিন্তু বিশাল সা সম্পত্তিৰ গৰাকী সেইসকল ঠিকাদাৰ।
পিছে প্রশ্ন হয়েছে ঔষধ কেলেঙ্কারীর নামত সংঘটিত হয়ে যাওয়া এই বিয়াগুম কেলেঙ্কারীর ক্ষেত্রে আছিল বহু অভিযোগ। ইয়ার পূর্বেও গুয়াহাটি উচ্চ ন্যায়ালয়ত দাখিল হয়েছিল পিআইএল আর তাতেও আসলতে গুয়াহাটি উচ্চ ন্যায়ালয় শূন্য হয়েছিল, কিয়নো ভেজাল ঔষধ যোগান ধরেছিল রাষ্ট্রীয় স্বাস্থ্য মিশনত। রিজনেল ড্রাগস টেস্টিং ল্যাবরেটরির তরফের লাভ করা তথ্যত প্রকাশ পাইছিল রাষ্ট্রীয় স্বাস্থ্য মিশনে যোগান ধরা ঔষধ ভেজাল, আর ভেজাল ঔষধে বিতরণ করে আহিছিলে রোগীসকলক, আর সেই ঔষধের পরিণাম কি হব পারে সেও কিন্তু কোনো তথ্যভিত্তিক প্রদান নকরলে। এটা প্রশ্ন হয়েছে কেঁচু খান্ডতে সচাক হাপ ওলাব নাকি। রাষ্ট্রীয় স্বাস্থ্য মিশনের বিয়াগম কেলেঙ্কারির হাঙুর খাওয়া পিছত সেই সকল ঠিকাদার প্রতিষ্ঠান এতিয়া তদন্তর আওতাত আহিব নে নাহে সেয়াও হয়ে পড়ব লক্ষণীয়।